নমস্কাৰ, এই বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই ৰদিক চাই আছে পি আই নিউজ। বিলাকীপাৰাৰ কমাৰদিহি দ্বিতীয় খণ্ড গাঁৱত নিশা বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। অগ্নিকাণ্ডত ভস্মীভূত হয় মইনাল আলীৰ তিনিটাকৈ বাসগৃহ। অগ্নিকাণ্ডৰ সূত্ৰপাত বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। অগ্নিকাণ্ডৰ ফলত পৰিয়ালটোৰ প্ৰায় 15 লক্ষাধিক টকাৰ সা সম্পত্তি জুইত জ্বলি চাৰকাৰ হোৱা বুলি জানিব পৰা গৈছে। আমাৰ হাতত আহি পৰিছে এটা ব্ৰেক ব্ৰেকিং নিউজ। বিলাসীপাৰাৰ কমাৰদিহি দ্বিতীয় খণ্ড গাঁৱত নিশা বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। অগ্নিকাণ্ডত ভস্মীভূত মইনাল আলীৰ তিনিটাকৈ বাসগৃহ। অগ্নিকাণ্ডৰ সূত্ৰপাত বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। অগ্নিকাণ্ডৰ ফলত পৰিয়ালটো প্ৰায় 15 লক্ষাধিক টকাৰ সা সম্পত্তি জুইত জ্বলি চাৰকাৰ হোৱা বুলি জানিব পৰা গৈছে। অগ্নিকাণ্ডটোৰ পৰিয়ালটোৰ বিভিন্ন লাগতিয়াল নথি পত্ৰ পুৰি ছাই হৈ যায়। পিছত ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ 2খনকৈ বাহন উপস্থিত হৈ জুই নিৰ্বাপিত কৰে। ঘটনাটো অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেক ব্ৰেকিং নিউজ। বিলাসীপাৰাৰ কমাৰদিহি দ্বিতীয় খণ্ড গাঁৱত নিশা বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। অগ্নিকাণ্ডত ভস্মীভূত মইনাল আলী ঘৰ তিনিটাকৈ বাসগৃহ। অগ্নিকাণ্ডৰ সূত্ৰপাত বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। অগ্নিকাণ্ডৰ ফলত পৰিয়ালটোৰ 15 লক্ষাধিক টকাৰ সা সম্পত্তি জুইত জ্বলি চাৰকাৰ হোৱা বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত আমাৰ হাতত আহিছে এটা বিগ ব্ৰেকিং নিউজ। বিলাসীপাৰাৰ কমাৰদিহি দ্বিতীয় খণ্ড গাঁৱত নিশা বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। বিলাসীপাৰা কমাৰদিহি দ্বিতীয় খণ্ড গাঁৱত নিশা বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। অগ্নিকাণ্ডত ভস্মীভূত মইনাল আলীৰ তিনিটাকৈ বাসগৃহ। অগ্নিকাণ্ডৰ সূত্ৰপাত বৰ্তমানলৈকে জানিব পৰা হোৱা নাই।